হাই ফ্ৰেণ্ডছ, মই লোহিত। মই ইউটিউব চেনেল নেচাৰ এণ্ড গাৰ্ডেনিঙলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। চাই আছে, এইটো হৈছে এটা ডেণ্ড্ৰবিয়াম অৰ্কিডে হয়। ইয়াৰ জেনাছ ডেণ্ড্ৰবিয়াম, কিন্তু ইয়াৰ স্পেচিছটো হৈছে ক্ৰেপিডেটাম, ডেণ্ড্ৰবিয়াম ক্ৰেপিডেটাম। ইয়াৰ ধুনীয়াকৈ কলিও আহিছে, চাওক। আপোনাৰো যদি আছে চাগে কলি আহিব পাৰে বা আহিছেই। প্ৰায় সকলোৰে কলি আহিছে, মই যিমান দেখিছোঁ বৰ্তমানলৈকে। মোৰতো প্ৰায় গোটেইখিনি কলি আহিছে ক্ৰেপিডেটাম। এইবিলাক আছে গোটেইখিনি কলি। যিহেতু ইহঁতৰ এতিয়া ফ্লাৱাৰিং টাইম, গতিকে কলি আহিবই। য'তে নাথাকক, যদি গছজোপা ভালে আছে তেতিয়াহ'লে আহিবই। মই বেছি দিন হোৱা নাই লগোৱা, কিন্তু এতিয়ালৈকে ইয়াত কি কয় লাগি যোৱা নাই, বা ইয়াৰ ভালকৈ ৰুটো ওলোৱা নাই। তথাপি ধুনীয়াকৈ আছে। ৰুট নোলালেও ভয় কৰিবলগীয়া একো কথা নাই ইয়াৰ। বিশেষকৈ অৰ্কিডৰ এই সময়ত সিহঁতৰ ৰুট ওলাওক বা নোলাওক, ফুল ফুলিবই। যদি ফুল ফ্লাৱাৰিং টাইম হয় তেতিয়াহ'লে সিহঁতে ফুল ফুলিবই। আপুনি যদি ইয়াত কাটিও থৈ দিয়ে তথাপি সি ফুল ফুলিব। এয়াই হৈছে অৰ্কিডৰ এটা ভাল গুণ। কিমান ধুনীয়াকৈ আছে। মোৰ কেইবাটাও আছে ডেণ্ড্ৰবিয়াম ক্ৰেপিডেটাম। মই 2-এটা টাবতো লগাই আছোঁ, আৰু কিছুমান মই এনেই ওলমাই থৈ দিছোঁ জাষ্ট এক্সপেৰিমেণ্ট কৰিবৰ কাৰণে। মোৰ অৱশ্যে ক্ৰেপিডেটাম মোৰ এইবাৰ প্ৰথম ফুলা দেখিম। বহুত এক্সাইটেড হৈ আছোঁ। আৰু ইয়াৰ যত্নৰ বিষয়ে যদি কওঁ, একেবাৰে ইজি টু গ্ৰ'য়িং। ইয়াৰ চাওক, মই সেইটো এটা কাঠৰ, এইটো হৈছে শাল। আমাৰ ইয়াত শাল কাঠৰ টুকুৰা পায়। আপোনালোকে অকল শাল হ'লে যে হ'ব সেইটো নহয়, যিকোনো দিব পাৰে, বা ফাৰ্ণষ্টিকো দিব পাৰে। বা ফাৰ্ণষ্টিকৰ বিষয়ে ক'ম বাৰু কেতিয়াবা। আপোনালোকে বহুতেই ফাৰ্ণষ্টিকৰ কথা নাজানে বা ফাৰ্ণ ব্লকৰ কথা নাজানে। তাৰপিছত যিকোনো ধৰক পাইন আছে বা চেগুন আছে, তিতাচোপা আছে, আজাৰ হ'লে আৰু ভাল, আম এইবিলাক হ'লে ভাল। সেইবিলাকত আপোনালোকে ধুনীয়াকৈ কৰিব পাৰে বা লগাব পাৰে। লগালে ধুনীয়াকৈ হৈ যায়। আৰু বিশেষকৈ মাউণ্টিং আটাইতকৈ ভাল হয় এই আমাৰ কিহৰ সময়ত, এই বহাগৰ সময়ত মাউণ্ট কৰিলে বেছি ভাল। ধুনীয়াকৈ শিপা লাগি যায় সোনকালে। ইয়াক খালি দৈনিক পানী দি থাকিলে হ'ল। দৈনিক বা আপোনাৰ সপ্তাহত এবাৰ দিলেও হয়। মই আজি 4-5 দিনৰ মূৰত এবাৰ দিলোঁ, ৰাতিপুৱাই দিলোঁ। তেওঁ পানী আছে, তিতাই আছে এতিয়া। বাকী এইখিনিয়ে। ইয়াৰ বিশেষ কোনো কেয়াৰ নালাগে। বিশেষকৈ আমাৰ হাইব্ৰিডবিলাকৰ দৰে ইয়াৰ ইমান কেয়াৰ নাই, অতি সহজে হৈ যায়। খালি অকণমান ঠাণ্ডা ঠাইত ৰাখিলে হৈ গ'ল, আৰু ভাল পোহৰ, ব্ৰাইট লাইট লাগে, তেতিয়াহ'লে ধুনীয়াকৈ ফুলিব। এইখিনিয়ে। যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কৰক, শ্বেয়াৰ কৰক, আৰু লগতে ছাবস্ক্ৰাইব কৰক। ধন্যবাদ।